মোরশেদ আব্দুল মনিতা মোরশেদ আহিছে। মনিতা আহিছে আব্দুল মানে, নমস্কার বন্ধু বান্ধবীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আজি ফাৰ্ষ্ট টাইম, আজি যিহেতু গণতন্ত্ৰ দিৱস আছিল 26 জানুৱাৰী, গতিকে সকলোকে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জনালোঁ। আৰু মোবাইল, হ্যাঁ, যিহেতু ছানডে ছানডে দেই, কিন্তু আজি যিহেতু ট্ৰেইনিং অফ আছিলে, মোবাইল দিছিলে। গতিকে মই আপোনালোকক যিটো যোৱাকালি নে 3 দিনমান হ'ল চাগে, ফৰেষ্ট গাৰ্ডৰ যিটো পোষ্টত এপ্লাই হৈছে, সেইখিনি মই আপোনালোকক কৈ দিম কি কি কোৱালিফিকেশ্যন লাগিব, কেনেকুৱা ধৰণৰ চিলেকশ্যন প্ৰচেছ হ'ব। গতিকে আপোনালোকে মোৰ সৈতে সংযুক্ত থাকিব, আৰু যদিহে আপোনালোকে মোৰ চেনেলটো যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো লাইক কৰিব আৰু শেষলৈ চাব এনেকুৱা ধৰণৰ যদি ইনফৰ্মেশ্যন বিচাৰে। এতিয়া ইয়াতে পোষ্ট, টোটেল পোষ্ট আছিল ফৰেষ্ট গাৰ্ড, টোটেল পোষ্ট আছিল ইয়াতে মই চাই দিছোঁ নটিফিকেশ্যনত 2741টা, মানে ইয়াতে বিভিন্ন ধৰণৰ পোষ্ট আছিল। ফৰেষ্ট ফৰেষ্টাৰ গ্ৰেড 1, ফৰেষ্ট গাৰ্ড AF, PF, কনষ্টেবল, ড্ৰাইভাৰ, এনেকুৱা পোষ্ট আছিল। তাৰপিছত ইয়াতে যিটো ফৰেষ্টাৰ পোষ্ট আছিল, ইয়াতে টোটেল পোষ্ট আছিল 264টা। তাৰপিছত আৰু 2 নম্বৰ পোষ্টটো আছিল ফৰেষ্ট গাৰ্ড, তাত আছিল 1226টা পোষ্ট আছিল। তাৰপিছত AF, PF সেইটোত আছিল 981টা। আৰু কোৱালিফিকেশ্যন যিটো ফৰেষ্ট গাৰ্ড, চিম্পল ফৰেষ্ট গাৰ্ড, সেইটোত কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডাৰী লেভেল মানে HS। তাৰপিছত যিটো ফৰেষ্টাৰ গাৰ্ড গ্ৰেড 1, তাত কোৱালিফিকেশ্যন হ'ল ডিগ্ৰী এনি ডিচিপ্লিন, মানে আপুনি যদি হায়াৰ ছেকেণ্ডাৰী আৰ্টছ ছায়েন্স লৈছিল, তাৰপিছত যদি আপুনি BA কৰিছে, তেতিয়াহ'লে আপোনালোকে নোৱাৰিব। ডিচিপ্লিন মানে সেইটো, মানে আৰ্টছ হ'লে আৰ্টছত আৰু ছায়েন্স হ'লে ছায়েন্সত। তাৰপিছত ইয়াতে আৰু পোষ্ট আছে ড্ৰাইভাৰ কনষ্টেবল, ড্ৰাইভাৰৰ পোষ্ট আছিল 36টা। ইয়াতে 10+ হ'ব লাগিব, আৰু লগতে যিটো LMV তাৰ চাৰ্টিফিকেট থাকিব লাগিব। তাৰপিছত ড্ৰাইভাৰ, ড্ৰাইভাৰটো মই ক'লোৱে। আৰু ইয়াতে আৰু গ্ৰেড 4 পোষ্ট আছিল, ফৰ্থ গ্ৰেডৰ কেইটামান পোষ্ট আছিল, কুক 52 এনেকুৱাকৈ আছিল। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন কুকৰ কাৰণে 8 বা 10। আৰু যিহেতু সকলোৰে বেছিখিনি মেট্ৰিক পাছে হয়, ইয়াতে মই কোৱালিফিকেশ্যনখিনি কৈ দিয়া নাই, গোটেইখিনি বেলেগ বেলেগ কৈ আছিল, আপোনালোকে গমে পায়, এপ্লাই কৰিলে গমে পাব। তাৰপিছত ইয়াতে এজ আছিল ফৰেষ্টাৰ গ্ৰেড 1 যিটো, তাৰ কাৰণে এজ লিমিট আছিল 18-40। AFPFৰ কাৰণে এডুকেশ্যনেল মানে কি এজ লিমিট আছিল 18-25, এনেকুৱাকৈ ৰিলেক্সেশ্যনখিনি আছিল। তাৰপিছত ফৰেষ্টাৰ গ্ৰেড 1 যিটো পোষ্ট আছিল ফৰেষ্ট গাৰ্ড, সেইটোৰ কাৰণে হাইট লাগিব জেনেৰেল OBC, MOBC, SC-ৰ কাৰণে মেল 163 চেণ্টিমিটাৰ, ফিমেল 155 চেণ্টিমিটাৰ, আৰু ST-H আৰু ST-P-ৰ কাৰণে 153 চেণ্টিমিটাৰ মেলৰ কাৰণে, আৰু ফিমেলৰ কাৰণে 145 চেণ্টিমিটাৰ। তাৰপিছত চেষ্ট সকলোৰে কাৰণে 79 চেণ্টিমিটাৰ লাগিব, এক্সপাণ্ড কৰিব লাগিব 84-লৈ, অৰ্থাৎ 5 চেণ্টিমিটাৰ এক্সপাণ্ড। তাৰপিছত ইয়াতে AFPF যিটো পোষ্ট আছিল, তাত কোৱালি হাইটটো অকণমান কম, 162.56। তাৰপিছত ইয়াতে এয়াই আৰু ফাৰ্ষ্ট, ইয়াতে আপোনালোকে এপ্লাই কৰিব, এপ্লাই লাষ্ট ডেট হ'ল, ষ্টাৰ্টিং ডেট 23 জানুৱাৰী, আৰু লাষ্ট ডেট হ'ল 6 ফেব্ৰুৱাৰী। গতিকে আপোনালোকে সকলোৱে এপ্লাই কৰিব, ভালদৰে ফিজিকেল প্ৰেক্টিচ কৰক। প্ৰচেছখিনি মই আপোনালোকক কৈ দিম, ফিজিকেল কিমান হ'ব, ৰিটাৰ্ণ কেট হ'বনে নহয়, বা কি হ'ব নেক্সট ভিডিঅ'ত, আৰু তাৰ অলপ টাইম কম, মই পিছত আপোনালোকক কৈ দিম। আপোনালোকে মোৰ সৈতে ধন্যবাদ সকলোকে। আপোনালোকে এক্সাম যিটো চলি আছে SSC, যিটো মেইনলি SSC কথা কওঁ, তাৰ উপৰিও যিবিলাক জব ইনফৰ্মেশ্যন থাকিব, সেই ইনফৰ্মেশ্যনখিনি আপোনালোকক মই দি থাকিম। গতিকে মোৰ সৈতে সংযুক্ত থাকিব আপোনালোক সকলো। আৰু মোৰ সেইদিনা ভাল খবৰ বুলি কৈছিলোঁ, ভাল খবৰটো আছিল মোৰ চেনেলটো মনিটাইজ হৈছে। মনিটাইজ মানে আপোনালোকে গমে পায়, চেনেল এটা আৰম্ভণি এনেকুৱা চেনেল বহুত থাকে, কিন্তু মানে মনিটাইজ ইউটিউবৰ যেতিয়া মানে মনিটাইজ হোৱা বুলি কয়, মনিটাইজ হ'বৰ কাৰণে আপোনাৰ কেইটামান ক্ৰাইটেৰিয়া থাকে, সেই ক্ৰাইটেৰিয়াখিনি ক্ৰছ কৰিছে। আপোনালোকে মোক ইমানখিনি সহায় কৰাৰ কাৰণে ধন্যবাদ, আৰু আগলৈ এনেকুৱা ধৰণে মোক ছাপৰ্ট কৰি থাকিব। আপোনালোকৰ ছাপৰ্ট পালে মই যিমান সময় অসুবিধা অলপ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আৰু গমে পাইছে ট্ৰেইনিঙত একদম টাইম নাই, এতিয়া গধূলি হৈছে, মই গধূলি অলপ টাইম পাইছোঁ, ভিডিঅ'টো বনাইছোঁ, আকৌ মোবাইল জমা দিবই লাগিব। সেয়ে আপোনালোকে এক্সামটো ভালদৰে দিয়ক। মই মেডিকেলৰ কথা আপোনালোকে সুধিছিল, মেডিকেলৰ ভিডিঅ' মই বনাম, ছানডে ছানডে যিহেতু পাম, মেডিকেলৰ ভিডিঅ' বনাম, ডকুমেণ্টছৰ ভিডিঅ' বনাম। আপোনালোকে মোৰ সৈতে সংযুক্ত থাকিব, আপোনালোকে মেইনলি এক্সামটো ভালদৰে দিয়ক এইকেইদিন। আৰু এক্সাম যিবিলাকৰ ফেব্ৰুৱাৰীত আছে, তেওঁলোকৰ অলপমান টাইম আছে, 4-5 দিন, সেইকেইদিন আপোনালোকে পঢ়ক ভালদৰে। বেষ্ট অফ লাক সকলোৱে, ধন্যবাদ।